তুমি দন্দুৰি নেকি? চুলিয়া চুলি লাগিব লাগে তেতিয়াহ'লে যদি এতিয়ালৈকে আপোনালোকে দূৰে দূৰে এই গীতটিৰ অফিচিয়েল ভিডিঅ'টো চোৱা নাই, ডেছক্ৰিপশ্যনত লিংক আছে, এবাৰ গৈ চাওক। কাজিয়াটো তোমাৰ কাৰণে লাগিছে কিন্তু তাকে ভাল লাগিছে তুমি এই ভেজালত নোসোমাও দেই, মই আঁতৰিছো। চাহ খাইছে এইফালে, শ্বুটিং আৰু এনেকে ধেমালি ধেমালি মাজতে শ্বুটিং বিলাক চলি থাকে খুব সুন্দৰকৈ, দূৰে দূৰে খুব ধুনীয়া টিকেট চলি আছে। আৰু মাইকী মানুহৰ কাজিয়াত মাজত নোসোমোৱাই ভাল। সেৱাহে মই পাহৰিম এতিয়া লগ আৰু এবাৰ কিবা গানটো কমি গৈছিলে কৰিছে। আৰু এইফালে বাবু বুলি ছবি এটা আছে, নামটোহে বাবু, ইয়াৰ বয়স হৈছে, এইফালে ধন্দা পলাইছে। আৰু তেনেকৈ শ্বুটিংটো চলি আছে খুব সুন্দৰকৈ, দূৰে দূৰে। গীতটিৰ নাম দীপশিখা বৰা আৰু ঠাকুৰকুচিত চলি আছে খুব সুন্দৰ ধুনীয়া প্ৰাকৃতিক পৰিৱেশ। সূৰ্য ডুবুডুবু হৈছে কিন্তু আমাৰ শ্বুটিং ডুবুডুবু হোৱা নাই, আমাৰ শ্বুটিং কিন্তু চলিয়ে আছে। আৰু শ্বুটিঙৰ মাজতে ধুনীয়াকৈ একাপ লাল চাহ খালোঁ। থেংক ইউ।